দুটো সংবাদৰ হৈতে ষ্টুডিঅত মপাপৰি ওড়িশা নির্বাচনী প্রচার সভাত ভাগ লৈ প্রধানমন্ত্রী মোদীর কংগ্রেসক আক্রমণ জ্যেষ্ঠ কংগ্রেস নেতা মণিশঙ্কর আয়ারর মন্তব্যক লৈ কংগ্রেসের পাকিস্তান প্রেম কটাক্ষ প্রধানমন্ত্রী মোদী মোদীর অভিযোগ 26/11 মুম্বাই আক্রমণকাণ্ডের ব্যবস্থা গ্রহণ করা নাছিল কংগ্রেস কৃষ্ণাই ফুটপাথ নির্মাণের নামত চরম হেমাহী নির্মাণকারী প্রতিষ্ঠান রাষ্ট্র ঘাইপথ নির্মাণকারী সংস্থার গাফিলতির ফলত নির্মীয়মান ফুটপাথ ভাগি নলা ঠুমাল এটা পরিয়াল নিম্নমানের সামগ্রীর ফুটপাথ নির্মাণ করার পাছতে কৃষ্ণাইত সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনাটি ফুটপাথ ভাঙি তলত সরি পড়লে কেটা পরিয়ালরে মহিলা সহ চারিগীক লোক দুর্ঘটনায় গুরুতরভাবে আহত হয়েছে এগারী মহিলা আনহাতে কিছু পরিমাণে আহত হয়েছে আন তিনিগী লোক ভয়ঙ্কর ঘটনা সংঘটিত হওয়ার পিছতে নির্মাণকারী সংস্থার বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণের দাবী স্থানীয় রাইজ ইখনের পিছত সিখন রাজ্যত নির্বাচনী প্রচার মুখ্যমন্ত্রী পশ্চিমবঙ্গের পিছত বিহারত নির্বাচনী প্রচার ব্যস্ত হিমন্ত বিশ্ব শর্মা বেগুসরাই সমষ্টির বিজেপি প্রার্থী তথা কেন্দ্রীয় মন্ত্রী গিরিরাজ সিংর হয়ে নির্বাচনী প্রচার মুখ্যমন্ত্রী বিহারত বিরোধী কটাক্ষ মুখ্যমন্ত্রী কংগ্রেস আর লালু প্রসাদ যাদবক তীব্র ভাষায় সমালোচনা রাম মন্দিরক লৈ রাহুল গান্ধীক তীব্র কটাক্ষ হিমন্ত বিশ্ব শর্মার রাহুল আর লালুর রামলালা দর্শনের সৌভাগ্য নহব বলে মন্তব্য করলে হিমন্ত বিশ্ব শর্মায় 4 জুনত ইন্ডিয়া এলায়েন্সের মেয়াদ উকলিব বলে কটাক্ষ করে ডক্টর শর্মায় 4 জুনের পিছত ইন্ডিয়া এলায়েন্সের বৈঠকত কোনো উপস্থিত না থাকিব বলে মন্তব্য করে মুখ্যমন্ত্রীগুলো হিমন্ত বিশ্ব শর্মায় কলে মুসলমানের কোনো সংরক্ষণ থাকিব নালাগে ভারত ধর্মের আধারত নহয় জাতির আধারতে সংরক্ষণের ব্যবস্থা থাকে 21 দিনের কারাগারের মুক্তি হয়ে নির্বাচনী প্রচারের সাজু দিল্লির মুখ্যমন্ত্রী তথা আম আদমি পার্টির আহ্বায়ক অরবিন্দ কেজরিওয়াল হনুমান মন্দিরত সেবা লৈ প্রচার আরম্ভ করলে অরবিন্দ কেজরিওয়ালে মহানগর আরক্ষীর জালত চিলনী চুর ধৃত চিলনী চুরটু ইকবাল খান পাণ্ডু আদাবাড়ি পথত হাতে লোটে গ্রেপ্তার হয়েছে চিলনী চুরটু চুরটু এজন লোকের থপিয়াইছিল মোবাইল ফোন মহানগরীর লখরা যুবতী চিকিৎসকর রহস্যজনক মৃত্যু ভাড়াঘরত যুবতী চিকিৎসকগীর মৃতদেহ উদ্ধার পিছতে চাঞ্চল্য মহানগরী রহমান হাসপাতালত কর্মরত আছিল যুবতী চিকিৎসকগী প্রেমজনিত কারণত চিকিৎসকগী আত্মহত্যা করার সন্দেহ গুৱাহাটী মহানগরীত শিহরণকারী দুর্ঘটনা নিয়ন্ত্রণ হেরায় নলাত খুন্দা মারি উফরি পড়ল এখন দ্রুতবেগী চারিচকীয়া বাহন বরাগাঁও আর মালিগাঁও সংযোগী পথত সংঘটিত হয়েছে এই ভয়ঙ্কর দুর্ঘটনাটি দুর্ঘটনার পিছতে জুই সূত্রপাত হয় বাহনখন শিহরণকারী দুর্ঘটনার দৃশ্য বন্দী হয়ে রোল সিসিটিভিত ভয়ঙ্কর দুর্ঘটনাটি সৌভাগ্যক্রমে রক্ষা পড়ে বাহনের চালক সম্প্রতি গোশালা আরক্ষী চকীত রখা হয়েছে দুর্ঘটনাগ্রস্ত চারিচকীয়া বাহনখন মানকাছর বিদ্যালয়ের নিরুদ্দেশ হওয়া ছাত্রীক উদ্ধার শুক্রবার নিরুদ্দেশ হয়ে আছে ছাত্রীগী ছাত্রীগী মানকাছর ফেকামারি বালিকা বিদ্যালয়ত অধ্যয়নরত বিদ্যালয় কর্তৃপক্ষের গাফিলতির বিরুদ্ধে ক্ষোভ প্রকাশ করেছে স্থানীয় রাইজে রাষ্ট্রসংঘের মজিয়াত ইসরায়েলের প্রতিনিধির অভব্য আচরণ রাষ্ট্রসংঘের সনদর প্রতিলিপি ধ্বংস করে প্রতিবাদ ইসরায়েলের রাষ্ট্রদূতর প্যালেস্টাইনক অতিরিক্ত অধিকার প্রদানের রাষ্ট্রসংঘত অনুষ্ঠিত ভোটদানের পিছত ক্ষুব্ধ হয়ে ইসরায়েলি রাষ্ট্রদূত গিলাদ এরদানে ক্ষুদ্র শেডর ব্যবহার করে রাষ্ট্রসংঘের সনদর প্রতিলিপি ধ্বংস করে রাষ্ট্রসংঘর সাধারণ পরিষদে প্যালেস্টাইনক স্থায়ী সদস্য হিসাবে স্বীকৃতি দিয়ার প্রস্তাব আগবাইছিল আর তার পূর্বে ইসরায়েলের রাষ্ট্রদূতগী এনেদরে ইয়ার প্রতিবাদ সাব্যস্ত করে রাষ্ট্রসংঘর সনদর প্রতিলিপি ধ্বংস করে এই প্রস্তাবের সমর্থনত 143 দেশে সপক্ষে ভোটদান করার বিপরীতে 9 দেশে বিরোধিতা করে প্রস্তাবের বিপরীতে রাষ্ট্রসংঘর প্রস্তাবত 25 দেশে ভোটদানের বিরত থাকে ভারতের রাষ্ট্রসংঘর সাধারণ পরিষদর এই প্রস্তাবক সমর্থন করে প্যালেস্টাইনের সপক্ষে ভোটদান করে চৰাইদেউত বনৰীয়া বিষাক্ত কাঠফুলা ভক্ষণ কৰি পুনৰ শিশুসহ আক্ৰান্ত হৈছে 5 জন আক্ৰান্ত লোককেইজনক ৰজাপুখুৰীস্থিত জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে পৰৱৰ্তী সময়ত উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হয় অসুস্থসকলক কাঠফুলা ভক্ষণ কৰি আক্ৰান্ত হোৱা কেইজন হৈছে শিৱা বাক্তি দেৱাৰুতাটি মাইনা বাক্তি সুনীতা বাক্তি পপিমণি বাক্তি বুলি জানিব পৰা গৈছে আক্ৰান্ত আটাইকেইজনৰ ঘৰ চৰাইদেউৰ চিংলো পথাৰত কলিয়াবৰত কৃষকৰ মাজত হাহাকাৰ লাগিছে পশ্চিমবংগৰ ৰামনগৰ ছিড ফাৰ্ম কোম্পানীৰ সোণালী ফচল নামৰ ধানৰ বীজ ক্ৰয় কৰিছে এতিয়া মূৰে কপালা হাত দিবলগীয়া হৈছে কৃষকসকলে বিঘাই বিঘাই কৰা ধাননি পথাৰত ধান নাই ধানৰ সলনি কেৱল পতান পোৱা গৈছে কলিয়াবৰৰ হাতীপন্থাত ক্ষোভ আৰু দুখত ভাগি পৰা ভুক্তভোগী কৃষকসকলে বিচাৰিছে উচিত বিচাৰ সংশ্লিষ্ট কোম্পানীটোৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ লগতে ক্ষতিপূৰণ দিয়াৰ দাবী জনাইছে অসম চৰকাৰ আৰু কৃষি বিভাগক রাজ্যত মদৰ বিক্ৰী কমি যোৱাত আবকাৰী ৰাজহ হ্ৰাস পাবলৈ ধৰা দিশপুৰত এতিয়া হাহাকাৰ লাগিছে যাৰ বাবে ৰাজহঘাটী জোৰা মাৰিবলৈ সুৰা ব্যৱসায়ীসকলক মদ বিক্ৰী টাৰ্গেট বান্ধি দিছে আবকাৰী বিভাগে উল্লেখযোগ্য যে অসমত 50% গ্ৰাহক পাইছে মদৰ বিক্ৰী শেহতীয়াকৈ সুৰাৰ দাম 26% পৰ্যন্ত বৃদ্ধি কৰিছিল চৰকাৰে কিন্তু 8 মাহৰ ভিতৰত 2 বাৰকৈ মদৰ দাম বৃদ্ধি কৰাত হ্ৰাস পাইছে সুৰাৰ বিক্ৰী সুৰাক লৈ চৰকাৰৰ সিদ্ধান্ত তীব্ৰ সমালোচনা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ জনসাধাৰণৰ স্বাস্থ্যক আওকাণ কৰি সুৰা বিক্ৰীৰ জৰিয়তে চৰকাৰে হঠকাৰী সিদ্ধান্ত লৈছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দেৱব্ৰত শইকীয়াৰ
আবকাৰী বিভাগৰ নিৰ্দেশক কঠোৰ সমালোচনা কৃষক মুক্তিৰ সাধাৰণ সম্পাদক বিদ্যুৎ হৈকাৰ সমাজ ধ্বংসকাৰী এই সিদ্ধান্ত তাৎক্ষণিকভাৱে বাতিল কৰিবলৈ দাবী জনায় যুৱ নেতাজন আবকাৰী বিভাগৰ টার্গেটক সমৰ্থন জনায়েছে বিজেপি বিধায়ক দিগন্ত কলিতাই সকলো ব্যৱসায়ীৰে টার্গেট থাকে বুলিহে মন্তব্য কৰিলে এগৰাকী বিধায়কে অসম বিধানসভাৰ উপাধ্যক্ষ নুমল মুমিনে কলে হুৰা বিপণীও ব্যৱসায়ৰ অংগ হয় প্ৰকান্তৰে আবকাৰী বিভাগৰ এই সিদ্ধান্তকে তেওঁলোকে সমৰ্থন জনোৱা দেখিবলৈ পোৱা গ'ল অতীত হোৱাৰ দিশে এতিয়াৰ চন্দ্ৰপুৰ ৰাজহ চক্ৰ কাৰ্যালয় উপজিলা চাপে অতীত হোৱাৰ দিশে এতিয়া চন্দ্ৰপুৰ ৰাজহ চক্ৰ কাৰ্যালয় নুনমাটিৰ ৰাজহ চক্ৰ দিশপুৰ ৰাজহ চক্ৰ কাৰ্যালয় অতীত হোৱাৰ দিশে আগবাঢ়িছে উপজিলা গঠনৰ দোহাইটি ৰাজহ চক্ৰ কাৰ্যালয়টো সম্পূৰ্ণৰূপে নিষেধ কৰাৰ কুটিল ষড়যন্ত্ৰ ৰাজ্য চৰকাৰৰ এই সিদ্ধান্ত বাতিলৰ দাবীত 14 মে'ত ৰাজহ চক্ৰ কাৰ্যালয় ঘেৰাও কৰিব আছে 14 মে'ত ৰাজহ চক্ৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰিছে আছে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ নকৰিলে প্ৰতিবাদৰ হুংকাৰ দিছে স্থানীয় যুৱককেইজনে শৰাইঘাট মাছ বজাৰক লৈ সৰব হৈ পৰিছে একাংশ যুৱক আৰু তেওঁলোকে শীঘ্ৰে তাৰ ইয়াত বহুত দুৰ্নীতি সংঘটিত হোৱা বুলি তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে আৰু যদিহে উচিত ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে তেওঁলোকে এই ক্ষেত্ৰত প্ৰতিবাদ সাব্যস্ত কৰিব বুলি জনাইছে মহানগরীর হাউকুসিত মুকলি হল ইউরো কিডসর 30 সংখ্যক বিদ্যালয় বিদ্যালয়খন মুকলি অনুষ্ঠানত উপস্থিত থাকে ইউরো কিডসর বহুলো ইউরো কিডসত সমর কলা আর সত্রিয়া নেত্রও থাকিব বলে জানিব পৰা গৈছে নয়নপুৰত নিশা ভয়ঙ্কর অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে মহানগরীর নয়নপুৰত নিশা অগ্নিকাণ্ড কামিনী নিবাসৰ এটা মহলাত এই ঘটনা সংঘটিত হৈছে ষ্টেফিট কিচেন নামৰ ৰেষ্টুৰেণ্টখনৰ 15 লাখ টকাৰ সামগ্ৰী ভস্মীভূত হৈছে অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন কৰা হৈছে গুৱাহাটী জল জীৱন মিছনৰ নামত চূড়ান্ত প্ৰশাসন বি বৰুৱা কলেজৰ পানী টেংকীৰে বাগৰি অহা পানীৰ ওপৰতে নিৰ্ভৰশীল 20 টাকৈ পৰিয়াল বাৰম্বাৰ জি এম চি তথা স্থানীয় জনপ্ৰতিনিধিক পানীৰ সমস্যাৰ কথা কোৱাৰ পিছতো কোনো কাণসাৰ নাই দিয়া কঠোৰ প্ৰত্যাহ্বান নেওচি জীৱন সংগ্ৰামত বৰ্তী কলিয়াবৰৰ এগৰাকী ছাত্ৰী ই ৰিক্সা চলাই পৰিয়াল চলাই অহা গুৰিয়া চাহু নামৰ এগৰাকী ছাত্ৰীয়ে শিক্ষাতীৰে সদ্যঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাতে উত্তীৰ্ণ হৈছে ভৱিষ্যতে অসম আৰক্ষীত সংস্থাপন লাভৰ লক্ষ্য 20 বছৰীয়া গুৰিয়া চাহু যৌন নিৰ্যাতনৰ অভিযোগ উত্থাপন হোৱা বিজেপি নেতা জি দেৱৰাজ গৌড়াক জিম্মাত ল'লে আৰক্ষীয়ে উল্লেখযোগ্য যে কেইবাগৰাকীও মহিলাক যৌন নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল দেৱৰাজ গৌড়াৰ বিৰুদ্ধে ঢেকিয়াজুলিৰ বৰবিল গাঁৱত উন্নয়নৰ ফোপলাস্বৰূপ এখন জৰাজীৰ্ণ কাঠৰ দলঙেৰে বিপদসংকুল যাত্ৰা কেইবাখনো গাঁৱৰ ৰাইজৰ মাইশ্ৰী বৰবিল হৈ ৰঙাপাৰা সংযোগী পথৰ ওপৰত থকা দলঙৰ বিধ্বস্ত ৰূপ কাণসাৰ নাই চৰকাৰ প্ৰশাসনৰ কাঠৰ দলংখনেৰে কেইবাখনো গাঁৱৰ লগতে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিদিনে মৰণত শৰণ দি পাৰ হ'বলগীয়া হয় ভগ্ন দলংখনৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেঞ্চ স্থানীয় বিধায়ক পদ্ম হাজৰিকাৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে ৰাইজে শিৱসাগৰ নেমুগুৰিৰ এগৰাকী প্ৰতিভাৱান ভাস্কৰ্য শিল্পী পংকজ ৰাইডঙীয়াৰ অনুপম সৃষ্টিয়ে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ লগতে গ্ৰাহকৰ পংকজে পেলনীয়া কাঠৰ টুকুৰা কাঠৰ মুঢ়া বাঁহৰ মুঢ়াৰে অসমীয়া সংস্কৃতিৰ সৈতে জড়িত বিভিন্ন সামগ্ৰী নিৰ্মাণ কৰি প্ৰদৰ্শন সংৰক্ষণ কৰাৰ লগতে বিক্ৰীৰ ব্যৱস্থা কৰি স্বাৱলম্বিতাৰ পথ সুগম কৰিছে দৰিদ্ৰতাৰ মাজেৰে পঢ়া শুনাৰ লগতে বিশেষভাৱে সক্ষম এখন ভৰিৰে নৃত্য কৰা গহপুৰৰ ৰাণী কামাং উত্তীৰ্ণ হ'ল হায়াৰ ছেকেণ্ডেৰীত ৰাণীৰ সফলতাত উৎফুল্লিত হৈ পৰিছে অঞ্চলবাসী দক্ষিণ কামৰূপৰ মিৰ্জাস্থিত শ্বহীদ ভৱনত কামৰূপ জিলাৰ ভিত্তিক কাৰাটে খেল প্ৰতিযোগিতাত কামৰূপৰ জিলাকে ধৰি মহানগৰীৰ প্ৰায় 11টা কাৰাটে ক্লাবৰ 280গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰে দক্ষিণ কামৰূপ কাৰাটে ক্লাবে আয়োজন কৰা আমন্ত্ৰিত কাৰাটে খেলত 3টা শাখাত খেল অনুষ্ঠিত হৈছিল প্ৰতিযোগিতাত শ্ৰেষ্ঠ দল হয় পলাশবাৰী আঞ্চলিক চতুকান কাৰাটে দল ৰাণাৰ্ছ আপ ছয়গাঁও কাৰাটে সন্থা প্ৰথম স্থানত লাভ কৰা পলাশবাৰী আঞ্চলিক চতুকান কাৰাটে দলৰ খেলুৱৈসকলক প্ৰয়াত দধি মোহন ডেকাৰ ফুৰণিত বঁটা প্ৰদান কৰা হয় আৰ্থিক দৈন্যতা শিক্ষাৰ ক্ষেত্ৰত বাধাৰ প্ৰাচীৰ হ'ব নোৱাৰে তাকে প্ৰমাণ কৰি দেখুৱালে নলবাৰীৰ যজ্ঞভূমিৰ দীপজ্যোতি হালৈ প্ৰীতিহীনা দীপজ্যোতি হালৈয়ে অময়াপুৰ চকৰ এখন পাচলিৰ দোকানত থাকিয়ে কৰি আহিছিল পঢ়া শুনা ভৱিষ্যতে এগৰাকী প্ৰবক্তা হোৱাৰ মন দীপজ্যোতিৰ
অরণ্য মানব যাদব পায়েঙে উদ্বোধন করলে অসমৰ প্ৰথমখন কৃষক বিদ্যালয় উত্তৰ পূব পীড়িত অঞ্চল উন্নয়ন সমিতিৰ উদ্যোগত স্থাপন কৰা বিদ্যালয়খনত লাইব্ৰেৰীত সংৰক্ষণ কৰা হৈছে থলুৱা পিচ উত্তৰ গুৱাহাটী দিনে নিশাই জ্বলি থাকে ব্যয় বহুল ফ্লাড লাইট নগৰখনৰ দহটা ৱাৰ্ডত হাইমাস লাইটৰ বাবদ ব্যয় হয় বুজন পৰিমাণৰ ধন কিন্তু উত্তৰ গুৱাহাটী পৌৰ সভাত খৰচি এই ফ্লাড লাইট নুমাবলৈ কাৰোৰে সময় নাই অসমৰ ভিতৰতে সদ্যঘোষিত উচ্চতৰ মাধ্যমিক ফলাফলত সংস্কৃত বিষয়ত সৰ্বোচ্চ ছয় নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে গহপুৰ গমেৰীৰ গীতা দেৱী গীতা দেৱীৰ পিতৃ মাতৃ আৰ্থিক দীনতাৰ বাবে এই শিক্ষাৰ্থীগৰাকী পঢ়োৱাৰ দায়িত্ব লৈছিল গহপুৰ কুলেঙীৰ শংকৰদেৱ শিক্ষা নিকেতন কৰ্তৃপক্ষই রঙিয়াত 27 নং রাষ্ট্রীয় ঘাইপথত হিট এন্ড রানের ঘটনা দুর্ঘটনাটা গুরুতরভাবে আহত হয়েছে দুজনক বাইক আরোহী দুর্ঘটনা সংঘটিত করিয়ে ঘটনাস্থলীর পলায়ন করে দুর্ঘটনা সংঘটিত করা বাহনখনে অধ্যঘোষিত উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষা দ্বিতীয় বিভাগত উত্তীর্ণ ছাত্রী সন্ধানহীন পরীক্ষার ফলাফলের পিছদিনের নিরুদ্দেশ হয়ে আছে মরাণ রানীপথর ইসাক হুসেনের কন্যা হেনা খাতুন নামের ছাত্রীগীর সন্ধানত আরক্ষী তদন্ত আরম্ভ করেছে উদালগুড়ি কৃষকে উৎপাদন করা রঙালাওয়ে বিশেষ সমাদর লাভ করেছে বহিরাজ্যত উদালগুড়ি টঙলার নিকটবর্তী রদপুর পানীপুটা শিমলুবাড়ী বালিপরা অঞ্চলের শ কুইন্টল রঙালাওয়ে বহিরাজ্যর বজার দখল করেছে আর্থিক দীনতাক নেওচি উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষা প্রথম স্থান পাবলে সক্ষম হল বাক্সার করিশ্মা দেবী ছাত্রীগী পিতৃ নথকার মাতৃ মানসিকভাবে বিকারগ্রস্ত সকল বাধা নেওচি করিশ্মায় 72% নম্বর পাবলে সক্ষম হয়েছে পংখী সন্দিকর মৃত্যুক লৈ আজিও প্রতিবাদ মুখর শিবসাগর আটাইছু প্রতিবাদক লৈ বিধায়ক সুশান্ত বরগোহাই করা মন্তব্যের বিরুদ্ধে জাঙুর খাই উঠিছে কেইবাটাও সংগঠন সুশান্ত বরগোহাইর ন্যায় বিচরা নাই বলে প্রত্যুত্তর দিয়ে সুশান্ত বরগোহাইর ন্যায় বিচরা নাই বলে প্রত্যুত্তর দিলে আটাইছু যুবমঞ্চ জাতীয় সংগ্রামী সেনা অসমে সুশান্ত বরগোহাইর নহয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর আরক্ষী সঞ্চালক প্রধানের ন্যায় বিচারিছো বলে মন্তব্য করলে আটাইছু কেন্দ্রীয় সভাপতি বসন্ত গগৈ শীঘ্রে হিমন্ত বিশ্ব শর্মা মন্ত্রিসভার সম্প্রসারণ ঘটিব হিমন্ত কেবিনেটত স্থান পাব তিনিখন নতুন মুখে বর্তমানের মন্ত্রিসভারও হব পাৰে সাল সলনি মন্ত্রিত্বক লৈ মন্ত্রী বিধায়কর মাজত জল্পনা কল্পনা বর্ষাপাড়াত 15 আর 19 এপ্রিলত আইপিএলর মহারণ রাজস্থান রয়্যালসর বিরুদ্ধে অবতীর্ণ হব পাঞ্জাব কিংস কলকাতা নাইট রাইডার্স ক্রিকেট সন্থার শাহরুখ খান প্রীতি জেন্টার বাবে সুকিয়াক লাউঞ্জ নির্মাণ করার প্রস্তুতি চলছে বর্ষাপাড়াত হবলগিয়া দুখনক আইপিএলর ম্যাচ সন্দর্ভ দেবজিৎ লন শইকীয়ার সংবাদমেল সম্বোধন সংবাদমেলত উপস্থিত রাজস্থান রয়্যালসর কার্যবাহী অধ্যক্ষ রঞ্জিৎ বরঠাকুর শুকুরবার নিশা অহা এজাক ধুমুহায় দিল্লির বিস্তর ক্ষতি সাধন করে ধুমুহার ফলত দিল্লির বিভিন্ন প্রান্ত প্রকাণ্ড প্রকাণ্ড গছ বাগরি পড়ে ধুমুহার ফলত বহু ঠাইত বিদ্যুৎ সংযোগের ক্ষতি হয় পথর কাশত থাকা হর্ডিং সমূহ বাগরি পড়ার ফলত রাজপথত আবর্জনার সৃষ্টি হয় ইতিমধ্যে দিল্লির দুর্যোগ প্রশমন বিভাগে উভালি পড়া গছসমূহ আঁতরাই পথ মুক্তি করাত ব্যস্ত হয়েছে নিশার ধুমুহায় বহু ঠাইত ক্ষতি সাধন করার খবর আছে মুম্বাইৰ শুল্ক বিভাগৰ অভিযানত জব্দ হৈছে 11 কেজি 62 গ্ৰাম সোণ শুল্ক বিভাগৰ অভিযানত সোণৰ লগতে জব্দ হৈছে বৃহৎ পৰিমাণৰ আইফোন যিসমূহৰ মূল্য হৈছে 7 কোটি 44 লাখ টকা সোণৰ লগতে জব্দ হৈছে নগদ ধন 12 লাখ টকা নাহৰকটীয়া ধন দাবীৰ গোচৰত 3 ভণ্ড সাংবাদিক গ্ৰেপ্তাৰ হৈছে শুকুৰবাৰ নিশা নাহৰকটীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এটা ব্যক্তিগত ছেটেলাইট চেনেল আৰু পৰ্টেলৰ 3জন ভণ্ড সাংবাদিক উপেন্দাস পৱন গগৈ ওৰফে পৱন তিনিকুৰি আৰু সুব্ৰত লুথক নাহৰকটীয়া বালিঘাটৰ জয়ন্ত কুমাৰ দাস নামৰ এজন ব্যক্তিক ধন দাবী কৰিছিল ভণ্ড সাংবাদিক দলে আনন্দ হোটেল নামৰ এখন হোটেলত 3 সাংবাদিকে মিলি আবদ্ধ কৰি ৰাখিছিল জয়ন্ত কুমাৰ দাসক লোকজনৰ পৰিয়ালে 3 ভণ্ড সাংবাদিকক ইতিমধ্যে আদায় দিছিল 4,50,000 টকা প্রথম কৃষ্টিত গুগল পে জৰিয়তে 1 লাখ টকা দিলে আৰু নগদ 50,000 টকা দিছিল জয়ন্ত কুমাৰ দাস নামৰ লোকজনৰ পৰা তেওঁলোকে ইমানখিনি টকা সৰকাই লোৱাৰ পিছত ভুক্তভোগী দাসে পত্নী দাসৰ পত্নীৰ এজাহাৰ ভিত্তিত আৰক্ষীয়ে 3 ব্লেকমেইলাৰ সাংবাদিকক গ্ৰেপ্তাৰ কৰিছে দরিদ্রতা শারীরিক সমস্যা আদি একোয়ে যে ইচ্ছা শক্তির সম্মুখত হেঙার হব নোৱাৰে তাকে প্রমাণ করলে করিমগঞ্জ মহিষাসনের প্রিয়াঙ্কা নাথে দীর্ঘদিন ধরে চেন্নাই অপোলো হাসপাতালত চিকিৎসাধীন হয়ে থাকার পিছতো পরীক্ষা দিয়ে প্রিয়াঙ্কা জিলিকিল উচ্চ মাধ্যমিক পরীক্ষা ডিগবৈত পোহৰলৈ আহিছে এক জঘন্য ঘটনা 21 এপ্রিলত নিশা ডিগবৈ বৰজনৰ সাংস্কৃতিক অনুষ্ঠান চাবলৈ অহা যুৱতীক 2 যুৱকৰ শাৰীৰিক নিৰ্যাতন ৰবি শইকীয়া আৰু মুন্না ভূমিজ নামৰ 2 যুৱকৰ বিৰুদ্ধে অভিযোগ ভুক্তভোগী যুৱতী যুবতীগৰাকীক বাইকত তুলি বলপূৰ্বকভাৱে লৈ গৈছিল 2 যুৱকে ঘটনা সন্দৰ্ভত কাকো নকবলৈ যুৱতীগৰাকীক ভয় ভাবুকি প্ৰদান কৰিছিল 2 যুৱকে ডিগবৈ আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে মুন্না ভূমিজ নামৰ যুৱকজনক বৰ্তমানো পলাতকান্ত অভিযুক্ত ৰবি শইকীয়া পৰ্যটকে আবদ্ধ কৰা এখন ফটোৱে উদঙাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰাৰ মিহিমুখ প্ৰৱেশ দুৱাৰৰ নিৰাপত্তাৰ ফুৰুঙা টুৰিষ্ট গাইড এগৰাকীৰ হাতত ৱাকি টকি থকা ফটো সম্বলিত ফেচবুক পষ্টটো ভাইৰেল হোৱাৰ পাছত চৰ্চালৈ আহিছে বিষয়টো কাজিৰঙা কৰ্তৃপক্ষৰ বিভাগীয় নিয়ম অনুসৰি কোনো লোককে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ নিবলৈ দিয়া নহয় ৱাকি টকিৰ দৰে সামগ্ৰী তেনেস্থলত টুৰিষ্ট গাইডে কেনেকৈ কাজিৰঙাৰ ভিতৰলৈ ৱাকি টকি নিব পাৰিলে তাক লৈ উত্থাপন হৈছে প্ৰশ্ন ৰহাৰ পূব বোলা পশ্চিম বোলাত উন্নয়নৰ ফুকুলা স্বৰূপ চৰকাৰ তথা লোক নিৰ্মাণ বিভাগে নিৰ্মাণ নকৰা বিধ্বস্ত পথ মেৰামতি কৰিবলৈ ওলাই আহিল ৰাইজ বিধ্বস্ত পথটোৰ বাবে অঞ্চলটোলৈ আহিব নোৱাৰে এম্বুলেন্স
Rohar, Hardbor, Gaupon Saito, Pupola, Possimula, Dwadoni, at the Pihotor on Soto, Hongzugi, Ekmatro Potru, Bitosor, Bejamor, Zatana Puga, his Rizo, Bohubarjan opportunity, Bivaki Kotikoi, Potu, Meramoti Dabi, Prabisoto, Nirmano Korea, Potu. Terome Sototo Porja Nirbason, as the on top of Lukohoba Nirbason or Sototo Porja Posar, Sototo Porja, the Hornorajor, Sapon Sasuan, with a homosexual Sotopo Potu. চতুর্থ পৰ্যায়ৰ নিৰ্বাচনৰ ভাগ্য নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভিৱেট পাৰ্টিৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱ সমাজবাদী পাৰ্টিৰ মুৰব্বী অখিলেশ যাদৱ এক কনৌজ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অখিলেশ যাদৱৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ বৰ্তমানৰ সাংসদ সুব্ৰত পাঠকে এটা পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি তামাৰ হাতত তীব্ৰ উত্তেজনা খাই পথত খুব ধৰাইছে জোনাইটলে ডাম্পাৰ হিলভৰ্তি ডাম্পাৰৰ খুন্দাত মৃত্যু হৈছিল এজন ছাত্র নেতাৰ নিখা ডাম্পাৰৰ খুন্দাত মৃত্যু ছাত্র নেতা প্ৰশান্ত সাহাৰ মৃত প্ৰশান্ত সাহা হদু অসম বঙালী যুৱ ছাত্র ফেডাৰেচনৰ তামাৰ হাত আঞ্চলিকৰ সাধাৰণ সম্পাদক পথ দুৰ্ঘটনাৰ পিছতে হিলভৰ্তি ডাম্পাৰ সহ চালকৰ পলায়ন হাতীধুৰা নিৰ্মীয়মান 127 নং ৰাষ্ট্ৰ ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনা দুৰ্ঘটনাৰ পিছতে উত্তেজিত ৰাইজে অগ্নিসংযোগ কৰে আন এখন ডাম্পাৰত নিমিষতে জ্বলি ভস্মীভূত হয় ডাম্পাৰখন নিশাই উত্তেজিত ৰাইজে ঘেৰাও কৰে তামাহাত থানা 14 বছৰ ধৰি বিদ্যালয়ত উপস্থিত নাই বৰাকৰ এজন চৰকাৰী শিক্ষক 2010 চনতে নিযুক্তি ঠিকা ভেটিক নিযুক্তি লাভ কৰা কৰিমগঞ্জৰ তনুজ ধৰ নামৰ শিক্ষকজনৰ বিৰুদ্ধে অভিযোগ বাতৰি কাকত সাংবাদিক হিচাপে সেৱা আগবঢ়াই আহিছিল শিক্ষকজনে স্কুললৈ নোযোৱাকৈ লাভ কৰি আহিছিল দৰমহাৰ ধন অসমবাসীৰ বাবে গৌৰৱ আৰু সুখবৰ আৰুণি কাশ্যপলে আগবঢ়োৱা হৈছে হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ ৰেডক্লিফ ফেলোশ্বিপ প্ৰতি বছৰে হাৰ্ভাৰ্ডে বিশ্বৰ 50 জনক প্ৰদান কৰে এই ফেলোশ্বিপ আৰু এই সন্মান লাভ কৰা প্ৰথমগৰাকী অসমীয়া আৰুণি কাশ্যপ করিমগঞ্জৰ ঘুগুৰকোনা প্ৰাথমিক বিদ্যালয়ৰ ঠিকাভেটি শিক্ষক তনুজ ধৰ যি শিক্ষকতাৰ বিপৰীতে বৰাকৰ এখন বাতৰি কাকতৰ উপসম্পাদক হিচাপে কৰ্মৰত আছিল পৰিচয় লুকুৱাই সাংবাদিক হিচাপে আছিল তনুজ আৰু তেওঁ চৰকাৰী দৰমহাও লৈ আছিল নিৰ্বাচনৰ সময়ত পোহৰলৈ আহিলে সমগ্ৰ ঘটনা জিলা প্ৰশাসনে প্ৰকাশ কৰা তালিকাত নাম ওলোৱাৰ পিছতে পোহৰলৈ আহে ঘটনাটো বিদ্যালয়লৈ নোযোৱাকৈ শিক্ষা সেতুত এপত তেওঁ নিয়মীয়া উপস্থিতিৰ কথাও দি আছিলে এই সম্পৰ্কত কৰিমগঞ্জ জিলা প্ৰশাসনে তদন্ত আৰম্ভ কৰিছে মানকাছৰ চোৰাং গৰুভৰ্তি বাহনৰ খুন্দাত মহিলাৰ মৃত্যু ফেকামাৰীত পুৱাই সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা গো সৰবৰাহকাৰী বাহনৰ খুন্দাত তেতিয়াতে মৃত্যু হৈছে মহিলাৰ মৃত মহিলাগৰাকী চেপালী বেগম দুৰ্ঘটনাৰ পিছতে অঞ্চলটোত উত্তপ্ত পৰিস্থিতি দুৰ্ঘটনা সংঘটিত কৰা বলেৰো পিকআপ ভেন জব্দ দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ নাম্বাৰ ML08J0103 দুৰ্ঘটনাগ্ৰস্ত বাহনখনত আছিল 5টাকৈ চোৰাং গৰু বাহন দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হৈছে এটা গৰুৰ দুৰ্ঘটনাৰ পিছতে চালকৰ হেণ্ডিমেনে পলায়ন কৰে বৰাকত জব্দ 7 কোটি টকাৰ ড্ৰাগছ বৰাকৰ দুটাকৈ স্থানত আৰক্ষীয়ে চলোৱা অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ ড্ৰাগছ সৰবৰাহৰে জড়িত তিনি সৰবৰাহকাৰীক আটক কৰা হয় বৰাকত জব্দ হৈছে 7 কোটি টকাৰ ড্ৰাগছ কাজিৰঙা নিশা বনৰক্ষী চোৰাং চিকাৰী গুলীয়াগুলীৰ বাতৰি বনৰক্ষী গুলী চোৰাং চিকাৰ মৃত্যুৰ সন্দেহ অগ্ৰাতলি বনাঞ্চলৰ এৰাসুতি বন শিবিৰত গুলীয়াগুলীৰ ঘটনা গড় চিকাৰৰ বাবে ৰাষ্ট্ৰীয় উদ্যানত নিশা চোৰাং চিকাৰী প্ৰৱেশ কৰাৰ সন্দেহ এতিয়াও তদন্ত চলাই আছে বন বিভাগ আৰু আৰক্ষীয়ে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ গেট বিক্ৰীত ৰূপত পৰিৱেশনক লৈ কলাগুৰু পুত্ৰ বিধায়ক পৃথিৱীৰাজ ৰাভাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আফিয়া খাতুনৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰাতকৈ শুদ্ধ ৰূপত পৰিৱেশন কৰিবলৈ বুজাই দিবলৈ আহ্বান ৰাষ্ট্ৰীয় চেনেলত দেৱজিৎ সহায় কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক পৃথিৱীৰাজ ৰাভাই গপুৰ অন্ধবিশ্বাসৰ ঘটনা নতুন পাক একাংশ ৰাইজে ভগৱানৰ জ্ঞান কৰা বগা ঘোঁৰা দুটাক লৈ অব্যাহত আছে এতিয়া প্ৰতিক্ৰিয়া শেহতীয়াকৈ পোহৰলৈ আহিছে ঘোঁৰা দুটাৰ এটা বিশেষ ভিডিঅ' নিশা অন্ধকাৰত চৰি আছিল ঘোঁৰা দুটা আৰু সেই সময়তে উপস্থিত হৈছিল অঞ্চলটোৰ কেইবাজনো লোক ভিডিঅ'টোত স্পষ্ট হৈ আছে সকলো কথা ঐতিহাসিক ফাট বিহুৰ আজি দ্বিতীয়টো দিন চাৰি চুকুৰীয়া নদীৰ পাৰৰ মহকুটি চাপৰত সমবেত হৈছে সহস্ৰাধিক বিহুৱা বিহুৱতী ফাট বিহুত মঞ্চৰ টকাৰ বিহু আৰু গছতলৰ টকা বিহু চাবলৈ ভিৰ কৰে হাজাৰ হাজাৰ লোকে 80 বছৰ গৰকা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভাগীয় হাতী মোহনমালা কৰ্মৰ পৰা অৱসৰ দিলে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সকলোতকৈ বয়সীয়াল পোহনীয়া হাতী মোহনমালাৰ এতিয়া জিৰণিৰ সময় কৰ্তব্যৰত অৱস্থাত চোৰাং চিকাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়ত সাহসিকতাৰ পৰিচয় দিছিল মোহনমালাই চিপাঝাৰত পশ্চিম আলিখাপাৰাত অচিন পোকৰ সন্ত্ৰাস কীটনাশক ঔষধ ছটোৱাৰ পিছতো কিন্তু এনেধৰণে পোকৰ পৰা পৰিত্ৰাণ পোৱা নাই ৰাইজে অচিন পোকৰ সন্ত্ৰাসত এতিয়া ঘৰ দুৱাৰ এৰিবলগীয়া হৈছে ৰাইজে ধুবুৰীৰ ফলাফলক লৈ ডাক্টৰ নুমল মমিনৰ প্ৰতিক্ৰিয়া ধুবুৰীত আমাৰ অংক নিমিলে যদিও আমাৰ ফলাফল পূৰ্বতকৈ ভাল হ'ব লগতে নুমল মমিনে ক'লে যে এবাৰ বিজেপিয়ে লাভ কৰিছে সংখ্যালঘু ভোট পদ্মশ্ৰী বীৰবালৰ আভাৰ অভিনেত্ৰী বিদ্যা ৰাও স্বাস্থ্যৰ বুজ ল'লে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে দুয়োৰে স্বাস্থ্যৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে বিদ্যা ৰাও জি এম চি এইচৰ পেইং কেবিনত চিকিৎসাধীন হৈ থকাৰ সমান্তৰালকৈ বীৰবালৰ আভা চিকিৎসাধীন বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটত বীৰবালৰ আভাৰ আৰু বিদ্যা ৰাও স্বাস্থ্যৰ বুজ লৈ মন্ত্ৰীগৰাকীয়ে ক'লে যে দুয়োৰে চিকিৎসাৰ খৰচ বহন কৰিব ৰাজ্য চৰকাৰে উল্লেখযোগ্য যে কিছুদিন ধৰি দুয়োগৰাকী অসুস্থ হৈ চিকিৎসাধীন অৱস্থাত আছিল
মন্ত্রী পিজু সরকার মহানুভবতা তিতাবর পিতৃ মাতৃ বিহীন তিনিটা কনমানি ভবিষ্যতৰ সুৰক্ষাৰ বাবে ব্যক্তিগতভাৱে ব্যৱস্থা গ্ৰহণ কৰিছে বেংকৰ একাউণ্টত 7 লাখ টকা 15 বছৰকে ফিক্সড ডিপোজিট কৰি দিছে গুৱাহাটী মহানগৰীত অব্যাহত আছে ডাম্পাৰৰ দৌৰাত্ম নাৰেঙ্গী তিনিআলিত চন্দ্ৰপুৰ দিশৰ পৰা তীব্ৰ বেগেৰে অহা এখন ডাম্পাৰে মহতিয়াই দিলে স্কুটি সহ আৰোহী দুৰ্ঘটনাত গুৰুতৰভাৱে স্কুটি আৰোহী গোবিন্দ দাস আহত হৈছে ডাম্পাৰখনে স্কুটিখনৰ প্ৰায় 100 মিটাৰ মহতিয়াই লৈ যায় দুৰ্ঘটনাৰ পিছতে নুনমাটি আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰখন জব্দ কৰে অঞ্চলটো দীৰ্ঘদিন ধৰি অব্যাহত আছিল দৌৰাত্ম আসাম ফ্লাইং ক্লাবৰ নামত আবন্ধিত ধনৰ অপব্যৱহাৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে চিএম ভিজিলেন্সে আৰু সেই সময়ৰ অবৈতনিক সচিব বিক্ৰম সিংহ লকৰ বিৰুদ্ধে তদন্ত আৰম্ভ হৈছে 2013ৰ পৰা 16 বৰ্ষৰ ভিতৰত 70 লাখৰ পৰা 90 লাখ টকাৰ কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ পুনৰ বিয়াহত গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী চলাচল ফাঁচী বজাৰ নৈ দাঁতিৰ বালি চৰৰ বাবে চলাচল কৰিব পৰা নাই ফেৰী জল পৰিবহণ বিভাগৰ বিৰুদ্ধে খুব স্থানীয় ৰাইজৰ বলাৎকাৰী গ্ৰেপ্তাৰ দাবী ডিগবৈ চহৰৰ 38 নং ৰাষ্ট্ৰ ঘাইপথ অৱৰোধ কৰিছে আচ্ছাই পলাতক বলাৎকাৰী ৰবি শইকীয়া গ্ৰেপ্তাৰ দাবীটি প্ৰতিবাদ বিহুৰ অনুষ্ঠান চাবলৈ যোৱা যুৱতীৰ ওপৰত চলাইছিল নিৰ্যাতন গুৱাহাটী প্ৰেছ ক্লাবত সাংবাদিক সীমান্ত ভাগৱতী স্মাৰক বক্তৃতা অনুষ্ঠান সাংবাদিক সীমান্ত ভাগৱতীৰ পৰিয়ালৰ সহযোগত পথাৰ পাব্লিকৰ সহযোগত এই অনুষ্ঠান অনুষ্ঠানত সাম্প্ৰতিক সময়ত সংবাদ মাধ্যমৰ ভূমিকা আৰু বিশ্বাসযোগ্যতা সন্দৰ্ভত আলোচনা কৰা হয় কটন বিশ্ববিদ্যালয়ৰ ষ্টুডেণ্ট ডে সময়ত সংবাদমেল কটন বিশ্ববিদ্যালয়ৰ এছ আৰ বি হোষ্টেলৰ সন্মুখত লগতে কলেজ হোষ্টেল ৰোডত গাড়ী পাৰ্কিং বন্ধ কৰাৰ দাবী ৰাস্তাৰ দুয়োফালে ন' পাৰ্কিং জ'নৰ বেনাৰৰ লগতে ট্ৰেফিক পুলিচে পেট্ৰলিং কৰিবলৈ দাবী মঙলবাৰে 1 নং মাগুৰমাৰী চৰত হানিকুচি এজনক নৃশংসভাৱে হত্যা কৰা হৈছে ভূমি বিবাদৰ বাবে আৰিফুদ্দিন আলী নামৰ লোকজনক নৃশংসভাৱে হত্যা কৰিলে সম্বন্ধীয় ভাতৃ ৰহিম আলীয়ে হত্যাকাণ্ড সংঘটিত কৰিয়ে পলায়ন কৰা হত্যাকাৰীয়ে সীমা মীমাংসা কৰাৰ বাবে গা ধোৱা চাপৰি আৰিফুদ্দিন আলী 1 নং মাগুৰমাৰী ভাতৃ ৰহিম আলীৰ ঘৰলৈ গৈছিল তাতে সংঘটিত হৈছে হত্যাকাণ্ডটো বোকাখাতত বিবাহৰ অভ্যৰ্থনা খাদ্য খাই বিষক্ৰিয়া বিবাহ অভ্যৰ্থনা খাদ্য খাই অসুস্থ শিশুসহ পাঁচগৰাকী মহিলা বোকাখাত পৌৰসভাৰ 3 নং ৱাৰ্ডৰ ৰবি দাস নামৰ ব্যক্তিজনৰ ঘৰৰ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানত সংঘটিত হৈছে অঘটনটো খাদ্য বিষক্ৰিয়া হৈ অসুস্থ হোৱা আটাইকে বোকাখাতৰ শ্বহীদ কমলামিৰি মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বৰ্তমান চিকিৎসাধীন হৈ আছে আটাই পূৰ্বতকৈ সুস্থিৰ বুলি জানিব পৰা গৈছে বিশিষ্ট কথাশিল্পী অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰাণ শাহক ডিলিট বঁটা প্ৰদান কৰা হৈছে সন্মান প্ৰদান কৰা হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে এই সন্মান প্ৰদান কৰা হয় ইমৰাণ শাহক ডিলিট সন্মান গ্ৰহণ কৰি আনন্দ প্ৰকাশ কৰাৰ লগতে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰে আজি আই পি এলৰ ছিজনৰ 60 সংখ্যক মেচত মুখামুখি কলকাতা নাইট ৰাইডাৰ্ছ বনাম মুম্বাই ইণ্ডিয়ানছ 11খন খেলৰ ভিতৰত 8খন খেলত জয়ী হৈ 16 পইণ্টৰে তালিকাৰ শীৰ্ষত কে কে আৰ আনহাতে পইণ্টৰ তালিকাত 9 নম্বৰ স্থানত আছে মুম্বাই ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছে নমস্কাৰ